আমি আহি পাই গলো এতিয়া শান্তি আশ্রম বুলি কয় দেখৰ সাকসন ব্রহ্মপুত্ৰ পাৰৰ সত কিমান ধুনিয়া গৰমৰ সময়ত ইয়াত বহিবলৈ বৰ ধুনিয়া হ'ব এতিয়া আমি ভিতৰলৈ যাবলৈতো নাপাওঁ এতিয়া কোভিড সিচুৱেশ্যনৰ কাৰণে ভিতৰ যাবলৈ দিয়া নাই একো নাই পিছত আকৌ আহিম মই আগতে আহিছিলোঁ এবাৰ ইয়াৰ বিষয়ে ইমানকৈ নাজানো মই যিহেতুকে যোৰহাটত নতুন হয় তথাপিও পিছত আহিলে দেখাম বাৰু বৰ ধুনীয়া বতাহ এডোখৰ আপোনালোকে আহিবই এডোখৰলৈ আৰু এইটো ৰাস্তাটি গৈ সেইপিনে সোমাব পাৰি সেইপিনেদি সোমাই শান্তি আশ্ৰম বুলি পায় এইজোপা বেলগছ আম গছবোৰ ভালে লাগিছে তলত আম এটাও পৰি আছিলে কি ধুনীয়া এনভাইৰনমেণ্ট কুলিও মাতি আছে এইপিনে চব্জি সুধিবলৈ গৈছে আচলতে বেলেগ এটা কামত আহিছিলোঁ ইয়ালৈ কিন্তু ভাবিলোঁ যে অলপ বাহিৰৰ পৰা আপোনালোককো দেখাই দিওঁ বহুত গৰম যোৰহাটত ৱেডাৰ নক'বা আৰু বহুত গৰম কিন্তু আহিছোঁ আৰু তেনেকৈ গৰমতে ভাল লাগিছে কিন্তু এইডোখৰ বৰ ধুনীয়া বতাহ আহিছে যোৰহাট আহিলে আহিব কিন্তু এতিয়া যাওঁ তললৈ চব্জি চাই বোলে চব্জি চাওঁগে চাওকচোন বৰ ধুনীয়া পৰিৱেশ দাদাজন ইয়াতে থাকে অকল থাকে খেতি চাতি কৰি মেলি থাকে আৰু বৰ ধুনীয়া খেতি কৰিছে দেই দাদাই
এতিয়া আম এটা খাই চাও মিঠা নে টেঙা আম খাব নোৱাৰি বহুত পোক আছে আমত জলকীয়া এইবোৰ কিন্তু তামাম লাগিছে চবতে লাগিছে এইপিনেও আছে গৰিয়ালো পাত এইবোৰ আৰু লগত ভাজি খাই যে সেইবোৰ হয় দাদা কৈছে লৈ যায় নি আকৌ বেলেগবোৰ ল'লোঁ নহয় ব'লকচোন দেখাওঁ কি কি ল'লোঁ হেল্ল' এভৰিওৱান আমি আহি পালোহি ঘৰ এতিয়া কাপোৰ কানি চেঞ্জ কৰোঁ আৰু এতিয়া মায়ে কিবা বনাই থৈ দিছে ৰ'ব দেখুৱাইছোঁ মায়ে কি বনাইছে মায়ে আজি বনাইছে ঢকলা কোনে কোনে ঢকলা খাই ভাল পায় খাই টেষ্টি লাগিব যদি ঢকলা ৰেচিপি লাগে মই নেক্সট ভিডিঅ'ত বনাম বাৰু এয়া চাওক মম্মি জি কা বনা হুয়া ঢোকলা আজিৰ এই ভিডিঅ'টো মই ইমানতে সামৰণি পাৰিছোঁ যদি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আৰু এটা ভিডিঅ' লৈ আমি আপোনালোকৰ আগত আকৌ আহিম টিল দেন বাই বাই